ভূমিস্খলনত বিধ্বস্ত পথ। 16 দিনে বন্ধ ডিমাপুর কহিমা সংযোগী পথ। নাগালেণ্ডত হোৱা ধাৰাবাহিক বৰষুণৰ ফলত ভূমিস্খলন হৈ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰাৰ বাবে বৰ্তমান বিকল্প পথ হিচাপে মেৰাপানী হৈ নাগালেণ্ডত প্ৰৱেশ কৰিছে বাহনসমূহ। আনহাতে এয়া ডুমডুমা বাইপাছৰ জৰাজীৰ্ণ অৱস্থা। পথ নে পুখুৰী ধৰিবই নোৱাৰি। পথৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, যাৰ ফলত দুৰ্ভোগ ভুগিবলগীয়া হৈছে সাধাৰণ ৰাইজে। এনেকুৱা ভগা ৰাস্তা মাজে মাজে নামি নামি আহিব লগা হয়। আমি এনেকৈ স্কুটি লৈ আহিব লগা হয়, বেলেগ গাড়ীৰ সুবিধা নাই। ৰাস্তাটো ভগা, যাব লাগে এফালে আৰু বেলেগ ৰাস্তা নাই। সেইকাৰণে আমাৰ বহুত অসুবিধা হৈছে এনেকুৱা ভগা ৰাস্তাত যাবলৈ। উল্লেখযোগ্য যে অৰুণাচলৰ পৰা নিত বহু লোক এই বাইপাছেদি তিনিচুকীয়াৰ লগতে অসমৰ অন্যান্য স্থানলৈ চিকিৎসা তথা বিভিন্ন কৰ্মৰ বাবে যাতায়ত কৰে। সেয়ে পথছোৱা পুনৰ নিৰ্মাণ কৰি যাতায়ত সুচল কৰিবলৈ ডুমডুমা আঞ্চলিক ছাত্ৰ সন্থাই চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছে। অতি শীঘ্ৰে এই বাইপাছৰ যি দুটা ডাঙৰ ডাঙৰ ফিচাৰী সদৃশ গাঁত আছে, এই গাঁতবিলাক মেৰামতি কৰক, ৰাইজৰ সুবিধাৰ্থে কাম কৰক। ইয়াৰ কাৰণ এই বাইপাছটোৰ পৰা অৰুণাচলৰ পৰা কিছুমান মানুহ আহে, বস্তু কিছুমান আহে, তাৰ পৰা খাদ্য বস্তু সামগ্ৰীও আহে, চিকিৎসাৰ ক্ষেত্ৰত এই বাইপাছটোৱে লয়। সেইকাৰণে তেওঁলোকৰ সুবিধাৰ্থে চিকিৎসা সকলো ধৰণৰ সুবিধাৰ্থে এই বাইপাছটোৰ উন্নয়নৰ কাম কৰক। তাৰপিছত তেওঁলোকে ফ'ৰ লেন কৰক, টু লেন কৰক, তাত আমাৰ ক'বলগীয়া নাই। ইফালে কিলাৰ হাইৱেত পৰিণত হৈছে দৰঙৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথ। দুদিনত সংঘটিত হৈছে 7টা পথ দুৰ্ঘটনা। পথ দুৰ্ঘটনাত মৃত্যু হৈছে 5গৰাকী মহিলাৰ। দৰঙৰ ধূলা, মেনাপাৰা, পুনিয়া, পিপৰা দোকান, চিপাঝাৰত সংঘটিত হৈছে এই পথ দুৰ্ঘটনা। ট্ৰাকবিলাকৰ অভাৰটেকটো কণ্ট্ৰলৰ বাহিৰত, ইয়াত কণ্ট্ৰল কৰা কোনো ব্যৱস্থাই নাই। তাৰমানে প্ৰশাসন বা আপোনাৰ DTO অফিচৰ ফালৰ পৰা যিটো কণ্ট্ৰল কৰিব লাগে, এইটো নাই। এইটো একে এক নম্বৰ কাম। ট্ৰাকবিলাক বহুত অভাৰটেক কৰে আৰু সৰু সুৰা গাড়ী মানে যাবলৈ ৰাস্তাই নোহোৱা হয়, সেইকাৰণে বেছিকৈ এক্সিডেণ্ট। বিভিন্ন ধৰণৰ ট্ৰাক হওক বা বাছ হওক, এটা সাংঘাতিক এটা অঘোষিত প্ৰতিযোগিতা লিপ্ত হয়। আৰু এই তীব্ৰবেগী বাহনসমূহক নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত প্ৰশাসনে বা পৰিবহণ বিভাগটোৱে যিধৰণৰ ভূমিকা ল'ব লাগিছিলে, সেই ভূমিকা লোৱা কোনো আমাৰ পৰিলক্ষিত হোৱা নাই। উল্লেখযোগ্য যে শনিবাৰে ৰাষ্ট্ৰীয় ঘাইপথত ধূলাত এগৰাকী মহিলাৰ মৃত্যু, পুনিয়াত এগৰাকী মহিলাৰ মৃত্যু, আনহাতে শুকুৰবাৰৰ দিনটোত প্ৰাতঃ ভ্ৰমণৰ বাবে অহা দুগৰাকী মহিলাৰ মৃত্যু হোৱাৰ বিপৰীতে চিপাঝাৰত এগৰাকী মহিলাক অচিনাক্ত বাহনে মহতিয়াই থৈ যোৱাত মৃত্যু হয় মহিলাগৰাকীৰ। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, তিতাবৰৰ পৰা অনমোল যাদৱ আৰু ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ। ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।